মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু সমাজ কল্যাণ মন্ত্ৰী অজন্ত নেওগ ডাঙৰীয়ানী বাইদেউ, মই কামৰূপ জিলাৰ ৰঙিয়া কমলপুৰ সমষ্টিৰ অংগনবাড়ী কৰ্মীয়ে কৈছোঁ। মন্ত্ৰী মহোদয়ক মই কাটৰ অনুৰোধ কৰিছোঁ। যোৱা অক্টোবৰ মাহৰ দৰমহা নিদিয়াত মই যথেষ্ট অসুবিধাত ভুগিছোঁ, কাৰণ মোৰ স্বামী যোৱা 6 মাহ ধৰি কেঞ্চাৰ বেমাৰত ভুগি আছে। এতিয়া এটা বেজী দিব, এটা চেলাইন দিবৰ মই সমৰ্থন নাই। যে কমলপুৰ মহোদয়ৰ বিধায়ক কমলপুৰ সমষ্টিৰ বিধায়ক মহোদয় আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই তাৰ অনুৰোধ কৰিছোঁ। মোৰ অক্টোবৰ মাহৰ দৰমহাটোতো দিয়া বাদে, সেইটোতো পোৱাটো বাদে, কিন্তু মই এতিয়া কেঞ্চাৰ বেমাৰৰ যি মই কাগজ দিছিলোঁ বিধায়ক আমাৰ কমলপুৰ সমষ্টিৰ দিগন্ত কলিতাক দিছিলোঁ, যোৱা অক্টোবৰৰ পূজাৰ আগতেই দিছিলোঁ, কিন্তু এতিয়ালৈ মই কোনো এটা সঁহাৰি পোৱা নাই। এতিয়া মোৰ স্বামী এতিয়া চিকিৎসাৰ অভাৱত মই মৃত্যুবৰণ কৰিব লগা হৈছে আৰু বিচনাত পৰি কক বকাই আছে আজি 15 দিন ধৰি। একো ভাত নাই, পানী নাই, মই চিকিৎসা একোৱে নাই মানুহজনৰ, এতিয়া বিচনাত কক বকাই আছে। গতিকে মই বিধায়ক ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ, মই মুখ্যমন্ত্ৰী মহোদয়ক আৰু অজন্ত নেওগ ডাঙৰীয়ানী বাইদেউক, মোক যদি অক্টোবৰ মাহৰ দৰমহাটো দি হ'লেও মোক অকণমান হ'লেও মই ৰকজিপ পাওঁ, তেতিয়া মই মোৰ মানুহজনক দিবৰ কাৰণে হ'লেও মই অকণমান পইচা পালে মই বহুত সকাহ পালোঁ হয়। অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, আপুনি যাতে মোক কাটৰ অনুৰোধ ৰক্ষা কৰে।